যৌতুক নিদিয়াৰ বাবে পত্নীক হত্যা কৰাৰ অভিযোগ স্বামীৰ বিৰুদ্ধে। করিমগঞ্জৰ ইটানপুৰত সংঘটিত হৈছে এই ঘটনা। অভিযুক্ত স্বামী মিনুমিয়া সম্পত্তি পলাতক। 4 বছৰ পূৰ্বে দক্ষিণ করিমগঞ্জৰ ঘুলছাড়া গাঁৱৰ এগৰাকী যুৱতীক বিয়া কৰাইছিল মিনুমিয়াই। অভিযোগ অনুসৰি বিয়াৰ পাছৰ পৰাই স্বামীয়ে যৌতুক দাবী কৰি পত্নীক অত্যাচাৰ চলাই গৈছিল। অতি দৰিদ্ৰ পৰিয়ালৰ হোৱাৰ বাবে মহিলাগৰাকীয়ে স্বামীৰ দাবী অনুসৰি পিতৃৰ ঘৰৰ পৰা আনিব পৰা নাছিল যৌতুক। শেহতীয়াকৈ মিনুয়ে গুৱাহাটীত দোকান খুলিবলৈ শহুৰেকৰ পৰা ধন দাবী কৰিছিল। আনকি বিগত বুধবাৰে শহুৰেকৰ সন্মুখতেই পত্নীক প্ৰহাৰ কৰিছিল। পিছদিনা মিনুয়ে ফোনযোগে জনায় নিশা পত্নীয়ে আত্মহত্যা কৰিছে, কিন্তু মহিলাগৰাকীক পৰিকল্পিতভাৱে হত্যা কৰাৰ অভিযোগ উত্থাপন কৰিছে মহিলাগৰাকীৰ পৰিয়ালে। আনহাতে মহিলাগৰাকীৰ মৃতদেহটো পোৱা গৈছে আঘাতৰ চিন। মৃত মহিলাগৰাকীৰ পৰিয়ালে করিমগঞ্জ থানাত মিনু আৰু তেওঁৰ পিতৃৰ বিৰুদ্ধে দাখিল কৰিছে এজাহাৰ। ইয়াৰ পিছতে এতিয়া পলায়ন কৰিছে অভিযুক্ত মিনু আৰু মিনুৰ পিতৃয়ে। করিমগঞ্জৰ পৰা গৌৰী চন্দ্ৰী, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। যৌতুক নিদিয়াৰ বাবে পত্নীক হত্যা কৰাৰ অভিযোগ স্বামীৰ বিৰুদ্ধে। করিমগঞ্জৰ ইটানপুৰত সংঘটিত হৈছে এই ঘটনা। অভিযুক্ত স্বামী মিনুমিয়া সম্পত্তি পলাতক। 4 বছৰ পূৰ্বে দক্ষিণ করিমগঞ্জৰ ঘুলছাড়া গাঁৱৰ এগৰাকী যুৱতীক বিয়া কৰাইছিল মিনুমিয়াই। অভিযোগ অনুসৰি বিয়াৰ পাছৰ পৰাই স্বামীয়ে যৌতুক দাবী কৰি পত্নীক অত্যাচাৰ চলাই গৈছিল। অতি দৰিদ্ৰ পৰিয়ালৰ হোৱাৰ বাবে মহিলাগৰাকীয়ে স্বামীৰ দাবী অনুসৰি পিতৃৰ ঘৰৰ পৰা আনিব পৰা নাছিল যৌতুক। শেহতীয়াকৈ মিনুয়ে গুৱাহাটীত দোকান খুলিবলৈ শহুৰেকৰ পৰা ধন দাবী কৰিছিল। আনকি বিগত বুধবাৰে শহুৰেকৰ সন্মুখতেই পত্নীক প্ৰহাৰ কৰিছিল। পিছদিনা মিনুয়ে ফোনযোগে জনায় নিশা পত্নীয়ে আত্মহত্যা কৰিছে, কিন্তু মহিলাগৰাকীক পৰিকল্পিতভাৱে হত্যা কৰাৰ অভিযোগ উত্থাপন কৰিছে মহিলাগৰাকীৰ পৰিয়ালে। আনহাতে মহিলাগৰাকীৰ মৃতদেহটো পোৱা গৈছে আঘাতৰ চিন। মৃত মহিলাগৰাকীৰ পৰিয়ালে করিমগঞ্জ থানাত মিনু আৰু তেওঁৰ পিতৃৰ বিৰুদ্ধে দাখিল কৰিছে এজাহাৰ। ইয়াৰ পিছতে এতিয়া পলায়ন কৰিছে অভিযুক্ত মিনু আৰু মিনুৰ পিতৃয়ে। করিমগঞ্জৰ পৰা গৌৰী চন্দ্ৰী, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। যৌতুক নিদিয়াৰ বাবে পত্নীক হত্যা কৰাৰ অভিযোগ স্বামীৰ বিৰুদ্ধে। করিমগঞ্জৰ ইটানপুৰত সংঘটিত হৈছে এই ঘটনা। অভিযুক্ত স্বামী মিনুমিয়া সম্পত্তি পলাতক। 4 বছৰ পূৰ্বে দক্ষিণ করিমগঞ্জৰ ঘুলছাড়া গাঁৱৰ এগৰাকী যুৱতীক বিয়া কৰাইছিল মিনুমিয়াই। অভিযোগ অনুসৰি বিয়াৰ পাছৰ পৰাই স্বামীয়ে যৌতুক দাবী কৰি পত্নীক অত্যাচাৰ চলাই গৈছিল। অতি দৰিদ্ৰ পৰিয়ালৰ হোৱাৰ বাবে মহিলাগৰাকীয়ে স্বামীৰ দাবী অনুসৰি পিতৃৰ ঘৰৰ পৰা আনিব পৰা নাছিল যৌতুক। শেহতীয়াকৈ মিনুয়ে গুৱাহাটীত দোকান খুলিবলৈ শহুৰেকৰ পৰা ধন দাবী কৰিছিল। আনকি বিগত বুধবাৰে শহুৰেকৰ সন্মুখতেই পত্নীক প্ৰহাৰ কৰিছিল। পিছদিনা মিনুয়ে ফোনযোগে জনায় নিশা পত্নীয়ে আত্মহত্যা কৰিছে, কিন্তু মহিলাগৰাকীক পৰিকল্পিতভাৱে হত্যা কৰাৰ অভিযোগ উত্থাপন কৰিছে মহিলাগৰাকীৰ পৰিয়ালে। আনহাতে মহিলাগৰাকীৰ মৃতদেহটো পোৱা গৈছে আঘাতৰ চিন। মৃত মহিলাগৰাকীৰ পৰিয়ালে করিমগঞ্জ থানাত মিনু আৰু তেওঁৰ পিতৃৰ বিৰুদ্ধে দাখিল কৰিছে এজাহাৰ। ইয়াৰ পিছতে এতিয়া পলায়ন কৰিছে অভিযুক্ত মিনু আৰু মিনুৰ পিতৃয়ে। করিমগঞ্জৰ পৰা গৌৰী চন্দ্ৰী, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট।